পৰা জুবিন ফ্ৰেণ্ড ক্লাবৰ সমদল এডিপি কলেজত উপস্থিত হয় টিম কাঞ্চনজংঘা আৰু নগৰ কেইবাখনো শিক্ষানুষ্ঠানত তেওঁলোকে আজি প্ৰচাৰ চলাই ছাত্ৰ-ছাত্ৰীসকলক ছবিখন চাবলৈ আহ্বান জনালে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে প্ৰথম কথা ইয়াত আহি খুব ভাল লাগিছে আৰু মোৰ মনটো বৰ ভাল লাগিছে মানে ইমান ধুনীয়াকৈ একত্ৰিত কৰিছে সাধাৰণতে একত্ৰিত নকৰে আমাৰ থেংকফুল তুমি গোটেই যিমানখিনি আছে কলেজৰ জীৱন আছে মোৰ বন্ধু খুব পুৰণা বন্ধু আমি কথা পাতি থাকোঁ আমি আকৌ কবিতাই কথা পাতোঁ গালি গালো চলি থাকে মানুহবোৰে কবিতাই কথা কৈ থাকোঁ আমি আৰু মই কিবা ভুল কৰিলে এইবোৰ গালি পাৰে মাজে উত্তৰ দিওঁ উত্তৰ দিয়া আৰু গালি পৰা মানুহ এটা লাগিব মাজে মাজে সেইটো হৈছে জীৱন ৰ আই লাভ ইউ থেংক ইউ অসমত অসমত ঐনিতম ঐনিতম শব্দটো আছে ন ঐনিতমক জীয়াই ৰাখিব পৰাকৈ ঐনিতমক যুগমীয়া কৰিব পৰাকৈ এজন মানুহ আছে এইখন আছে সদাদা ইমান ধুনীয়া ঐনিতমকে আপুনি ফুৰিব আমি বহিব লাগিব একেলগে বহিব লাগিব থেংক ইউ মই বেছি দীঘলীয়া নকৰোঁ কাৰণ আমাৰ আকৌ দুটা এবছৰ যাবলৈ আছে চুৰিম চুৰিব মাতিছোঁ চুৰিম চবেই চুৰিব চবেই কমেডি চাই তাৰ কমেডি কমেডি ৰূপত দেখিছে কিন্তু এইখন চিন্তা সি ভিলেই নহয় আৰু মোক সিয়ে মাৰে আকৌ মই তাত পাওঁ